Sometimes his territory is a bucket full of limestone, a brush, and sometimes the tree saplings. He dreams of making the world greenery and chasing that dream plum for more than 2.5 decades. A green Assam has been built across Assam. You have done the work that I can't do. Many trees have been planted till date. Awareness meetings have been held in more than 1,000 schools. He dreams of a green world, and the name of the man who chased the plum of that dream is Kiran Gogoi. Nature lover Kiran Gogoi was born in the Zerai village of Sabua in the late 70s. মই শ্ৰী কিৰণ গগৈ জেৰাই গাঁও আৰু বিচিত্ৰ ধৰিত্ৰীৰ ওপৰত দুখামান ক'ব বিচাৰিছোঁ। 1993 চনতে প্ৰতিষ্ঠা হোৱা বিচিত্ৰ ধৰিত্ৰীয়ে প্ৰথমতে ধৰিত্ৰী শান্তি সংঘ নামেৰে আমি প্ৰথমতে উজনিৰ তিনিচুকীয়া জিলাতে আৰম্ভ কৰিছিলোঁ বৰগাঁৱত। প্ৰথম অৱস্থাতে ছাত্ৰ ছাত্ৰীসকলক চৰণ পখালি প্ৰকৃতিপ্ৰেমী কৰাৰ এটা প্ৰচেষ্টা কৰিছিলোঁ। গছ ভাল পোৱা, বেলেগ বেলেগ গছৰ ৰক্ষা কৰি প্ৰাণী জগতক সহায় কৰা, কিতাপৰ যোগেদি প্ৰকৃতিপ্ৰেমী হোৱা আৰু সৰু সৰু কামেৰে তেওঁলোকৰ শৰীৰটো ভালে ৰখা। এনেকৈয়ে তিনিচুকীয়াৰ পৰা গোটেই অসমলৈ আমি এই অভিযানটো চলোৱা হ'ল ছাত্ৰ ছাত্ৰীসকলৰ মাজত। প্ৰথমতে প্ৰাথমিক বিদ্যালয়, MV, হাইস্কুল, পিছৰ পৰ্যায়লৈ ইউনিভাৰ্চিটিলৈকেও তাৰ কামবোৰ কৰা হ'ল। এতিয়া অভিভাৱকসকলক সজাগ কৰিবৰ কাৰণে আমি দেৱাল লিখনৰ প্ৰক্ৰিয়াটো পিছত লোৱা হ'ল। দেৱাল লিখন বগা চূণেৰে আমি দেৱালবিলাকত লিখি যাওঁ। মেইন হাই ৰোডৰ দুয়ো কাষে দেৱাল লিখনবিলাকত লিখি যাওঁ প্ৰকৃতিৰ কথাবোৰ। যেনেকৈ জ্ঞান হ'লে গছ থাকিব, এইখন প্ৰকৃতিপ্ৰেমী অসম, প্ৰাণীয়ে মানৱৰ সহায় বিচাৰিছে, গড় হত্যা বিশ্বৰ বেদনা, গছ বিলুপ্তিৰ হওক চেতনা ইত্যাদি কথাবিলাকে। A few lines of sentences that you often witness, which are usually seen on the wall along the road. Creature separating. The creature is a strange catcher. Water is our prawn, etc. All these Kiran Gogoi's answer that. আৰু চৰাইজনীয়ে কৈছে গছজোপাক নেকাটিবলৈ মানুহটো। কাকুতি কৰিছোঁ চৰণতে ধৰিছোঁ, ৰক্ষা কৰা গছ, ফলে ফুলে জাতিষ্কাৰ হবাৰে কাৰণে, ৰক্ষা কৰা সদায়। বিশেষকৈ গান, কবিতা, নাটকৰ যোগেদি নতুন প্ৰজন্মক অলপমান উদ্বুদ্ধটো অলপমান তেওঁলোকৰ হৃদয়ত প্ৰকৃতিৰ প্ৰেমটো জাগৰণ কৰিব পাৰি। প্ৰকৃততে সঁচাকৈ আমি প্ৰত্যেকেই প্ৰকৃতি। আমি 1000 বছৰ আগতো প্ৰকৃতি আছিলোঁ আৰু 1000 বছৰ পাছতো প্ৰকৃতি হৈ থাকিম। গতিকে এই যে গছ এজোপাই যদি কথা কোৱাই দিওঁ, তেওঁলোকৰ হৃদয়ত সোনকালে প্ৰৱেশ কৰিব পাৰি। গতিকে মই লাখ লাখ ছাত্ৰ ছাত্ৰীসকলক যিবোৰ আজি 25 বছৰ দি আহিছোঁ, তেওঁলোক এতিয়া MA BA পাছ কৰি চাকৰি বাকৰি কৰিছে, তেওঁলোকেও যদি মোৰ এই কথাখিনি শুনিছে, তেওঁলোক মোৰ সদস্য, তেওঁলোকে প্ৰকৃতি সুৰক্ষা কৰিবৰ কাৰণে সংগ্ৰাম গোটেই জীৱন কৰিবৰ কাৰণে মই এদিন তেওঁলোকক ভৰি ধুৱাই কৈছিলোঁ মই শ্ৰী কিৰণ গগৈয়ে। আৰু তেওঁ শেষৰ পৰ্যায়ত মই 10 বছৰমান পৃথিৱীখনক স্পৰ্শ কৰাই প্ৰকৃতি প্ৰেমী কৰাৰ উদ্দেশ্যটো এইকাৰণেই, এতিয়া পৃথিৱীখনক স্পৰ্শ কৰি পৃথিৱীখনক যদি আমি চুই পিনে নমস্কাৰ এটা কৰোঁ, কিবা এটা মনত আনন্দ লাগে। কাৰণ আমাৰ ভগৱান বুলিতো বেলেগকৈ নেদেখোঁ। ভগৱানো জন্ম হৈছে যে পৃথিৱীতে জন্ম হৈছে। পৃথিৱীৰ প্ৰতি অংগলৈ আমি যাব নোৱাৰোঁ। ইয়াত যদি চুই মানে যদি নমস্কাৰ এটা কৰোঁ, সেইটো চুই কৰা হ'ল। পৃথিৱীৰ অজস্ৰ কোটি কোটি প্ৰাণী আছে, সেই প্ৰাণীবিলাকক চুই চুব নোৱাৰোঁ, পৃথিৱীখনক চুলোঁ যেন সেনেকুৱা হ'ল। গতিকে আমি গোটেই প্ৰাণীবিলাকেই যেন আমাৰ সহোদৰ। পৃথিৱীখন যদি আমাৰ আই হয়, বাকী সৰু প্ৰাণী, পখিলা, পৰুৱা, হাতী সকলোৱে যেন আমাৰ পৰিয়াল। গতিকে পৰিয়ালসকলে মানুহক ভাল বুলি কওক, তাৰে আশা কৰিছোঁ। তেনেকৈ আমি নাটকৰ যোগেদি যেনেকৈ কওঁ, গছ এজোপাই কথা ক'লে, চৰাইজনী কৈছে যে অ' চৰাই, তুমি মোৰ কাষলৈ আহি থাকিবাচোন। তুমি আহিলে মোৰ গাত পৰিলে, ফল মূল খালে মোৰ বিহু বিহু লাগে, মোৰ মনটো খুব আনন্দ লাগে। তুমি নাহিলে মোৰ খুব দুখ লাগে। মানুহক ক'বাচোন গছজোপা নেকাটিবলৈ, গান গাই গাই। মানুহে কয় মোক আধা বয়সতে নেকাটিবলৈ, আকৌ কাটি পেলায়। তেনেকৈ যেনিবা গছজোপাই চৰাইজনীক ক'লে, তেতিয়া আকৌ চৰাইজনী গৈ ক'বগৈ, অ' মানুহ সাৱধান হ'বা দেই, তুমিয়ে জীৱশ্ৰেষ্ঠ। তুমি কোৱা আৰু কেতিয়াবা পাহৰি যোৱা, তুমি গছবোৰ ৰক্ষা কৰাচোন, কিমান ধুনীয়া হ'ব পৃথিৱীখন। কাৰণ কোনো প্ৰাণীয়ে গছটো শেষ নকৰে। তুমি যদি কৰা কেনেকুৱা ভুল হ'ব। গতিকে সাৱধান মানুহ, তুমি সাৱধান হোৱা, ধুনীয়া হ'ব পৃথিৱী। ধন্যবাদ। মই শ্ৰী কিৰণ গগৈ সকলোকে প্ৰকৃতিৰ শ্ৰদ্ধা জনাইছোঁ। This act of nature lover Kiran Gogoi is a role model of thousands of people.
Let us share his dreams of Assam and let us build a great better.